নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হ'ল গ্ৰীণ চিকেন, যিটো হাৰিয়ালি চিকেন বুলিও কোৱা যায়। তেতিয়াহ'লে আহক মই সেই চিকেনৰ ৰেচিপিটো বনাবৰ কাৰণে কি কি ইনগ্ৰিডিয়েণ্ট লাগে সেইখিনি এবাৰ চাই লওঁ। হাৰিয়ালি চিকেন বনাবৰ কাৰণে আমাক লাগিব চিকেন। মই ইয়াতে হাফ কিলো চিকেন লৈছোঁ। ধনিয়া মই প্ৰায় 1 মুঠি মানে লৈছোঁ ইয়াতে। আৰু পুদিনা লৈছোঁ, পুদিনা হাফ কাপ মান হ'ব পুদিনা। দৈ লাগিব, দৈ মই 4 টেবলস্পুন লৈছোঁ। আদা, নহৰু, জলকীয়া আপোনালোকে বেছি দিব পাৰে, মই এটাই দিছোঁ। আৰু আদা 1 টুকুৰ আৰু নহৰু 8-9 ফুটমান লৈছোঁ। নেমু লাগিব, নেমুৰ ৰস অলপ লাগিব। মিঠাতেল লাগিব 4 চামুচমান। তাৰপিছত লাগিব আমাক জিৰা গুড়ি আৰু জালুকৰ গুড়ি দুইটা হাফ টিস্পুন। তাৰপিছত লাগিব ধনিয়া গুড়ি 1 টিস্পুন আৰু গৰম মছলা হাফ টিস্পুন। হালধি লাগিব অকণমান জোখ অনুসৰি আৰু নিমখ লাগিব সোৱাদ মতে আৰু 5টামান কাজু লাগিব। হাৰিয়ালি চিকেন বনাবৰ কাৰণে আমাক বাছ ইমানখিনি ইনগ্ৰিডিয়েণ্ট লাগে। তেতিয়াহ'লে আহক বনোৱা প্ৰচেছটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট আমি গ্ৰীণ মেৰিনেডটো প্ৰিপেয়াৰ কৰিম। গ্ৰীণ মেৰিনেডৰ কাৰণে আমি ফাৰ্ষ্টতে যিখিনি ধনিয়া আছিলে সেই ধনিয়াখিনি দি দিম। তাৰপিছত আমি ইয়াতে পুদিনা পাতখিনি দি দিম। তাৰপিছত আদা, নহৰু, কেঁচা জলকীয়া, কাজু 5টামান, জিৰা গুড়ি মানে এইখিনিতো অলৰেডি গুড়ি হয়, বাট তেতিয়াও ইয়াতে দি দিছোঁ যাতে গোটেইখিনি ধুনীয়াকৈ মানে মিলি যায় মানে চব মছলাৰ লগত। দৈটো দি দিম ইয়াতে আৰু ইয়াতে মই হালধিটোও দি দিম আৰু নিমখো দিম মই সোৱাদ অনুসৰি। এতিয়া মই গ্ৰীণ মেৰিনেডৰ কাৰণে এই গোটেইখিনি এতিয়া মই একেলগে কম্বাইন কৰি গ্ৰাইণ্ড কৰি ল'ম। এইটো ধুনীয়া এটা ফাইন পেষ্ট ৰেডি হৈ গ'ল। এতিয়া মই চিকেনখিনি মেৰিনেট কৰিম এই পেষ্টটো দি। ইয়াতে চব দিয়া আছে আৰু বেলেগ একো দিব নালাগে, অকল মিঠাতেল আৰু নেমু ৰস দিব লাগিব। আৰু এই ৰেচিপিটোত পিঁয়াজৰ ব্যৱহাৰ একেবাৰে নহয়, তো পিঁয়াজ ইয়াতে দিব নালাগে। এতিয়া মই এটা মিক্সিং বাউল লৈছোঁ আৰু ইয়াতে মই চিকেনৰ পিচকেইটা দি দিছোঁ। ইয়াতে মই মিঠাতেলখিনি দি দিছোঁ আৰু ইয়াতে মই নেমুখিনি চেপি দিম। মোৰ ইয়াতে এফাল নেমুৱে হৈ গৈছে। এতিয়া মই এইখিনি আগতে অকণমান সানি লৈছোঁ আৰু ইয়াতে যিখিনি মেৰিনেটেড মছলাখিনি গোটেইখিনি ইয়াতে চিকেনত দি দিম। আৰু এতিয়া গোটেই চিকেনখিনি যাতে কোটিং হৈ যায় ধুনীয়াকৈ এইখিনি মিক্স কৰি সানি ল'লেই হ'ল। এটা চিকেন পিচ লৈ ধুনীয়াকৈ এইটো সানি দিলেই হ'ল। এতিয়া মই এই চিকেনখিনি মেৰিনেট কৰিলোঁ। এতিয়া এইখিনি মই 2 আৱাৰ্ছ মানৰ কাৰণে ফ্ৰিজত থৈ দিম। যদি গোটেই ৰাতিটো থ'ব পাৰে তেতিয়াতো আৰু ভাল। মই কিন্তু 2 ঘণ্টামানে থ'ম, তাৰপিছত বনোৱা প্ৰচেছ কৰিম। মোৰ এই চিকেনখিনি মেৰিনেশ্যন কৰি থোৱা 2.5 আৱাৰ্ছমান হৈ গ'ল। এইখিনি মই ফ্ৰিজত থৈছিলোঁ। এতিয়া মই এটা ননষ্টিকৰ কেৰাহী জুইত দি থৈছোঁ আৰু ইয়াতে এতিয়া বেলেগ একো নাই কৰিব লগা, জাষ্ট চিকেনখিনি ইয়াতে দি পেনে ফ্ৰাই কৰিলে হৈ গ'ল। ইয়াতে তেল একো দিব নালাগে কাৰণ অলৰেডি ইয়াতে চব দিয়া আছিলে। এইখিনি এতিয়া মই জাষ্ট কেৰাহীটোত দি দিম। ফাৰ্ষ্টতে জুইটো আপোনালোকে চিমত থ'ব, নহ'লে পটককৈ লাগি যাব পাৰে। আৰু ইয়াৰ পৰা যিমানখিনি মছলা আছে গোটেই মছলাখিনি মই কেৰাহীটোত দি দিম। এতিয়া ফ্লেমটো হাইত দি পেনে চিকেনখিনি অলপ ভালকৈ ভাজিব লাগিব, যাতে ইয়াতে আদা নহৰু যিখিনি দিছিলোঁ তাৰে যাতে কেঁচা গোন্ধটো গুচি যায়। এইখিনি ইয়াতে মছলাখিনি মানে যিহেতুকে ইয়াতে চব তেল গোটেইখিনি দিয়া আছে ন, কেৰাহীৰ পৰা এতিয়া তেলটো এৰাই আহিছে। এতিয়া ইমানখিনি জোখত মই যিটো বাউলত চিকেনটো থৈ দিছিলোঁ তাতে সেইখিনি আউখালি পেনে পানীখিনি ইয়াতে দি দিম আৰু জাষ্ট 10 মিনিটছৰ কাৰণে মই এতিয়া ঢাকনি মাৰি পেনে এইখিনি অলপমান ভাপত সিজিব দিম।
তেনেকৈ মাজে মাজে লৰাম মাজে মাজে আকৌ ঢাকনি মাৰি দিম 10 মিনিটছৰ মূৰে মূৰে তেনেকৈ ইয়াতে ভাজি থাকিলে হ'ল আৰু একদম জুইটো সিমত দিব লাগিব মোৰ চিকেনখিনি প্ৰায় 10 মিনিট হৈ গৈছে এতিয়া মই এবাৰ ভালকৈ লৰাই দিম বহুত ধুনীয়া এটা ধনিয়াৰ স্মেল আহিছে চিকেনটো সিজা নাই আৰু অলপ টাইম লাগিব এই গোটেই পানীটো মানে শুকাই যাব লাগিব কাৰণ এটো চিকেনটো অলপ ড্ৰাইকে খাই ভাল লাগে এখিনি মই আনাদাৰ 10 মিনিটছৰ কাৰণে আকৌ ঢাকি থৈ দিম মোৰ চিকেনখিনি 15 মিনিটছে প্ৰায় হৈ গৈছে এতিয়া হৈ গৈছে খুব সম্ভৱ চিকেনটো এয়া চাওক তেল পুৰা বিৰিঙি আহিছে সাইডত আৰু চিকেনো ধুনীয়াকৈ সিজি গৈছে এতিয়া মই এটো নমাই দিম এয়া হ'ল আজি মোৰ ৰান্ধা হাৰিয়ালি চিকেন আপোনালোকে পাৰ্টি স্টাৰ্টাৰ এজ এ পাৰ্টি স্টাৰ্টাৰো এটো খাব পাৰে ড্ৰাই হৈছে আৰু গৰমে গৰমে ৰুটি বা নানৰ লগত পৰিবেশন কৰিব খুব ভাল লাগে আৰু এটা বহুত ধুনীয়া ইউনিক ৰেচিপি হয় ভিডিওটো আপোনালোকৰ ভাল লাগিল বুলি আশা কৰিলো আৰু ভিডিওটো একেবাৰে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শেয়াৰ কৰিব পুনৰ আৰু এটা নতুন ভিডিও লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো ধন্যবাদ